এইবাৰ বাৰ্থডে বুলি মানুহজনে মোক খুব ধুনীয়া এটা উপহাৰ দিলে, বহুত ধুনীয়াকৈ এটা ছাৰপ্ৰাইজিং গিফ্ট দিলে। আপোনালোকক সকলোখিনি জনাম এই ভিডিঅ'টোৰ যোগেদি, যিহেতু মোৰ বাৰ্থডেত কাতি বিহু, লক্ষী পূজা আৰু বৃহস্পতিবাৰ সকলোখিনি একেলগে পৰিছে, কেনেকৈ পিছে চেলিব্ৰেশ্যন কৰিলোঁ আপোনালোকৰতো জানিবলৈ মন যায় নহয় জানো। আৰু খুব ধুনীয়াকৈ আমি ফুৰিলোঁ, দুয়োটা ওলাই গ'লোঁ আৰু গোটেইখিনি কেনেকৈ মেনেজ কৰিলোঁ এটা দিনতে আপোনালোকক সকলোখিনি দেখুৱাম। তাৰপিছত ৰাতি ধুনীয়াকৈ এটা খানাৰ আয়োজন কৰিলোঁ। এই খানাত কোন কোন আছিলে আপোনালোকে সেইখিনিও দেখিবলৈ পাব, কিন্তু খানা খায়ো আমি সন্তুষ্ট কৰিব নোৱাৰিলোঁ। আৰু তাৰপিছত লৈ যাব লগা হ'ল ভূত দেখাবলৈ কাৰণে, সকলোৱে চাবলৈ বিচাৰিছিলে ভূত, আৰু এই কথাষাৰ জানো সম্ভৱ হয় যে ভূত দেখিব। আৰু কিন্তু আপোনালোকে মিছা বুলি নাভাবিব, গোটেই ঘূৰি পকি আহি অৱশেষত ঘৰৰ সন্মুখতে আমি ভূত দেখিলোঁ। আপোনালোকক সকলোখিনি জনাম বাৰু। বলক তেতিয়াহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। ৰাতিপুৱাই উঠি ধুনীয়াকৈ ঘৰ চৰ চাফা কৰি ঝাৰু পোচাব মাৰি মচি খাচি একদম আজৰি হৈ লৈ, এয়া দেখিবলৈ পাইছে নহয় এতিয়া বুট মগুখিনি ধুনীয়াকৈ তিয়াই মেলি থওঁ, এফালে যাব ওলাইছোঁ, আপোনালোকক জনাই আছোঁ বাৰু। নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে বুলি। পুনৰ এটা ভিডিঅ'লৈ মই ৰঞ্জীৱনী আপোনালোকক সকলোকে মোৰ ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ভাগৰ লাগিছে সেইকাৰণে এনেকৈ একদম আৱজি লৈছোঁ। আৰু যিহেতু কাতি বিহু লগতে লক্ষী পূজাও যোৱাকালি গ'ল, আজিলৈকে লক্ষী পূজা আছে বুলি কৈছে। তাৰপিছত আকৌ কাতি বিহু লগতে আজি হৈছে মোৰ জন্মদিন, সেইকাৰণে আপোনালোকক এটা একদম আজি মোৰ জন্মদিন লগতে বিহু এনেকৈ বুলি এটা ব্লগ আগবঢ়াওঁ বুলি ভাবিছোঁ। আপোনালোকৰ ধুনীয়া ধুনীয়া কাপোৰবিলাক মানে ৰেডি হৈ আছে, আপোনালোকে চিন্তা নকৰিব। যিসকলে পূজাৰ পিছৰ কাৰণে অৰ্ডাৰ কৰিছিলে সেইখিনি ধুনীয়াকৈ এতিয়া ৰেডি কৰি আছোঁ, ধুনীয়াকৈ আপোনালোকক দিম বাৰু। যিহেতু বিহু এতিয়া, সেইকাৰণে এতিয়া কাপোৰ কানিবিলাক মানে অকণমান আজি চাইড কৰি আজি একদম এটা ঘৰুৱা ব্লগ ষ্টাৰ্ট কৰিছোঁ। কাৰণ যিহেতু আজি মোৰ জন্মদিন আৰু সকলোৱে মোক আশীৰ্বাদ কৰিব দেই, যাতে আহিব লগা দিনখিনি এনেকৈ ভালে কুশলে পাৰ কৰিব পাৰোঁ, সেয়াই আপোনালোকে মানে প্ৰাৰ্থনা কৰিব। আৰু ভগৱানৰ ওচৰতো এখনি শৰাই আগবঢ়াই থৈ দিছোঁ। ৰাতিপুৱা উঠি মেলি ধুনীয়াকৈ ঘৰ চৰ চাফা তাফা কৰি একদম শৰাইৰ কাৰণে ধুনীয়াকৈ বুট মগুখিনিও তিয়াই ৰাখিছোঁ, যাতে যিহেতু এফালে ওলাই যাম এতিয়া, আহি মেলি একদম ধুনীয়াকৈ সেইখিনিত লাগিব পাৰোঁ, যাতে একো দেৰি নহয়, সেই গতিকে গোটেইখিনি কাম ধুনীয়াকৈ কৰি মেলি লৈছোঁ। তাৰপিছত কি কৰোঁ কি নকৰোঁ আজি দেখাই যাম আৰু, আপোনালোকে চাই থাকিব। এতিয়াই কৈ নিদিওঁ নহয় জানো, এতিয়া মানুহজনে লগ ধৰিছে, কিয় লগ ধৰিছে কি কথা মোকো ভালকৈ তেনেকৈ কোৱা নাই বাৰু। তেওঁ যিহেতু লগ ধৰিছে, যিহেতু কিবা এটাতো স্পেচিয়েল চাগে বনিবই নহয় জানো, যিহেতু আজি মোৰ বাৰ্থডে হয়। চ' ব'লক তেতিয়াহ'লে গৈ থাকোঁ, আহি মেলি আকৌ সোনকালে পাবহি লাগিব, কাৰণ সন্ধিয়াৰ আগে আগে চাকি বন্তি গছ জ্বলাবহি লাগিব। আপোনালোককতো কৈছোঁ কাতি বিহু, আৰু আপোনালোকে কাতি বিহু কেনেকৈ উদযাপন কৰিছে জনাব কমেণ্ট ছেকশ্যনত। জন্মদিন বুলি একদম বিশেষ একো আয়োজন নাই কৰা বাৰু, সৰু সুৰাকৈ তেনেকৈ মই নিয়মটো কৰি ৰাখিম বুলি ভাবিছোঁ। মাহঁতো আহিবলৈ নোৱাৰে কাৰণ কাতি বিহু হয়, আৰু ঘৰটো এফালে এইফালৰ ঘৰতো অসুবিধা হয়, সেইখন ঘৰতো অসুবিধা হয়, যিহেতু বিহু সেইকাৰণে বিশাল আয়োজন কৰিবলৈ কাৰণে অকণমান দিগদাৰ হয়। সেই গতিকে থুলমূলকৈ অকণমান থ'ম আৰু, আপোনালোকক দেখাই গৈ থাকিম, হৈ গৈ থাকিব, দেখাই গৈ থাকিব, তেনেকুৱা ধৰণৰ কথা। বাৰ্থডে বুলি তোৰ এটা মিলাইছিলে মানুহজনে, কিন্তু মানে কি হ'ব এতিয়া যিহেতু বিহু ন, সেইকাৰণে ভাল নালাগে বাহিৰত থাকিবলৈ কাৰণে, সেই গতিকে সেইটো অকণমান পিছুৱাই দিছোঁ আৰু আপোনালোকৰ অৰ্ডাৰসমূহো কমপ্লিট কৰি মেলি লওঁ। আৰু বহুতখিনি অৰ্ডাৰ আছে মোৰ পেণ্ডিঙত, আৰু নতুন ডিজাইন আহি আছে খুব সোনকালে এই দুদিনৰ ভিতৰতে, যিহেতু বিহু সেইকাৰণে মই এইকেইদিন বাৰু দিবলৈ পৰা নাই। নেক্সট ভিডিঅ'ত চাগে আপোনালোকে খুব ধুনীয়া মানে কাপোৰৰ কালেকশ্যন পাব। তো ঠিক আছে, তেতিয়াহ'লে এতিয়া বেছি দেৰি কৰি নাথাকোঁ, গৈ থাকোঁ ব'লক। তেজপুৰ ফালে এপাক ওলাই আহিছোঁ, এয়া পাই গ'লোহি হলেশ্বৰ দেৱালয়, আৰু ইয়াতে সেৱা ভাগ নকৰাকৈ কেতিয়াও যোৱাই নহয়। আপোনালোককতো আগতেও বহুতবাৰেই কৈছোঁ, কিন্তু আজি হৈছে অকণমান মোৰ বাবে বিশেষ এটা দিন নহয় জানো, সেই গতিকে অকণমান ভালকৈ ৰখি মেলি ইয়াতে সেৱা ভাগ কৰি ল'লোঁ, মানে ভিতৰলৈকে নোসোমাওঁগৈ বাহিৰৰ পৰাই কৰি মেলি লৈছোঁ। এতিয়া একদম ঘৰৰ পৰা ফাইনেলি ওলাই মেলি আহিলোঁ কোনো মতে, আৰু এতিয়া পাইছোঁহি মিছন চাৰিআলি, এইফালে ইয়াত ট্ৰেফিক জাম, তাৰপিছত এইফালে এতিয়া মানুহজনে লৈ মেলি আহিছে, ক'ত নিয়ে কি কথা আৰু যিহেতু মোৰ মানুহজনী আজি জন্মদিন, আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব, বাকী ভিডিঅ'ৰ যোগেদিতো সকলোৱে ভিডিঅ'ৰ মাধ্যমেৰে সকলোৱেতো মৰম যাচিছে, সেইখিনি আপোনালোকৰ খালি আশীৰ্বাদ কৰিব আৰু আগুৱাই যোৱাত সহায় সহযোগিতা যিখিনি যি ধৰণে পাৰে কৰি যাব, সেইখিনি আশা কৰিলোঁ আৰু মোৰ ফালৰ পৰা।
বাকি এতিয়া কি হবলে গৈ আছে আগলে চাই থাকক ভিডিওটো গম পাব ন এতিয়া আমি বাৰু ট্ৰেফিক জামৰ পা মানে হেৰি উলাই আহিলো তাপা তো এতিয়া টাউনলে বুলি গৈ আছো আৰু এতিয়া পাই গলো হি আমি চিত্ৰলেখা উদ্যান আৰু ইয়া দেখিবলে পাইছে লে মানুহজন গৈছে টিকেট কৰিবলে কাৰণে প্ৰথম আহিলো আমি চিত্ৰলেখা উদ্যান কাৰণ মানে অকমান ইয়াতে টাইম স্পেন্ড কৰি যাও বুলি একদম ধুনিয়া এটা সুন্দৰ পৰিবেশ হৈ আছে ইয়াতে এনেকৈও কেতিয়াবা ভাল লাগে ন না কি কোৱা হ এনেকৈ ভাল লাগে নে নাই ভাল লাগে কিন্তু নাওলে কোন ফালে শর্ট হ'ব হেতু ইয়াতে এফালে জপিয়া উঠিলে নেকি আজি একদম বার্থডে দিনাখন আমি ভাবিছো আজি বটিং কৰিম বুলি এনে আহি থাকো দেখুৱাই থাকো আপোনালোক আজি অকমান বটিং কৰি হেবেলে কৰি আছে দেখাই দিও অকমান যিসকলে আহিছে তো আৰু ইয়াৰ সৌন্দৰ্যতাটো তো আপোনালোকে গমে পায় আৰু যিসকলে এখানে অকমানহে আজি ভিডিঅ' কৰিম মানে বেছিকৈ কৰি নাথাকো আৰু বেছি মানে সময়ো নাই আজি অকণমান দুইটা ওলাই আহিছোঁ মানুহজনে ক'লে ইয়াতে আহোঁ অকণমান বটিং কৰোঁ বুলি আজি আমি এফালেতো যোৱা কথা আছিলে আপোনালোককো কৈছোঁৱে কিন্তু নেক্সট আমি সেইটো পষ্টপন কৰি ৰাখিছোঁ পিছত সেইটো প্ৰগ্ৰেম হ'ব আৰু এতিয়া যিহেতু আজি কাতি বিহু লগতে লক্ষী পূজাও চলি আছে আৰু লগতে মোৰ বাৰ্থডে সেইকাৰণে অকণমান বস্তুবিলাক মিলাবলৈ কাৰণে দিগদাৰ হয় যিহেতু সন্ধিয়া সময়ত ধুনীয়াকৈ চাকি গছ দিব লাগিব সেই গতিকে অকণমান যিখিনি পাৰোঁ ওচৰে পাঁজৰে আহিছোঁ ফুৰিবলৈ কাৰণে আৰু লগতে মানুহজনেও কিবা এটা ছাৰপ্ৰাইজ দিম বুলি লৈ আহিছেতো আৰু ছাৰপ্ৰাইজ বুলি ক'লেতো আমি আৰু ছোৱালীসকলতো পাগলে নহয় জানো সেই গতিকে চাওঁ কি দিয়ে কি নাই আগতে অকণমান ঘূৰি মেলি লওঁ আজি আকৌ খোৱা বোৱাটোও বৰ বিশেষ নহ'ব কাৰণ যিহেতু আজি পূজা আৰু লগতে বৃহস্পতিবাৰ লগতে মোৰ মানে বহুতকেইটা বস্তু নিমিলা হৈ পৰিলে সেইকাৰণে আজি আৰু নিৰামিষ শেষ হ'ব আৰু চাওঁ তথাপিও কি কৰিব পাৰোঁ এতিয়া ফটাফট যাওঁ আহোঁ টিকেট কাটি ল'লোঁ এখন বৰ্ডত মানে 50 টাইমৰ কথা আছেনে 20 মিনিট যদি মানুহ নাথাকে উঠিব পাৰে আৰু ন মানুহ নাথাকিলে উঠিব পাৰে আপোনালোকে আহিলেও এনেকে বটিং কৰিব দেই খুব ভাল লাগে আৰু এইখিনি সময়ততো আৰু বেছি ভাল লাগে পৰা ওলাই আহি চিধা লৈ আহিলে মোক মানুহজনে এয়া এখন জুৱেলাৰীলে আৰু মই পিছে গমেই পাইছোঁ ইয়ালৈ আনিছে যিহেতু কিবা এটা নিশ্চয় মোক গিফ্ট দিব তেওঁ আৰু আপোনালোকেও হয়তো গমেই পাইছে এতিয়া নহয় জানো আৰু সঁচাকৈ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে এই দোকানখনত আপোনালোকেও আহিব পাৰিব মই ফ্ৰণ্টৰ পষ্টাৰখন আপোনালোকৰ লগত শ্বেয়াৰ কৰিয়ে দিছোঁ অলৰেডি ইয়াত দেখিবলৈ পাইছে খুব ধুনীয়া ধুনীয়া কালেকশ্যন আৰু মোৰো পিছে খুব ভাল লাগিছে ইয়াৰ কালেকশ্যনখিনি আৰু মানুহজনে অৱশেষত খুব ধুনীয়া এডাল মোক ব্ৰেচলেট এয়া চইচ কৰি দিলে মই যিডাল মানে অকণ ভাল লগা নিচিনা লাগিছিলে কিন্তু মোৰডাল এৰি মই মানুহজনে যিডাল চইচ কৰি দিলে সেইডালে ল'লোঁ আৰু সঁচাকৈ খুব ধুনীয়া চইচ কৰি দিছে তেওঁ আৰু এইডাল মোলৈ বাৰ্থডে বুলি উপহাৰো দিছে বহুত বেছি ধন্যবাদ জনাইছোঁ ধন্যবাদটো বহুত বেছি সৰু হয় কাৰণ ইমানখিনি তেওঁ মোক মৰম ছাপৰ্ট কৰি ইমানখিনিলৈ আগবঢ়াই আনিছে সেইকাৰণে বহুত বেছি ধন্যবাদ দিওঁ মোৰ মানুহজনক শেষ নহ'ব মোৰ ফালৰ পৰা আৰু এনেকৈ আপোনালোকে মৰম চেনেহ আশীৰ্বাদ কৰি যাব সদায় যাতে এনেকৈ আমি মৰম চেনেহৰ মাজত থাকিব পাৰোঁ মানুহৰ জীৱনটোনো কি আছে নহয় জানো আজি আছোঁ কালি নাই কিন্তু সদায় এনেকৈ মিলা প্ৰীতিৰে থাকিব পৰাটোৱে ডাঙৰ কথা আৰু তাৰপৰা ওলাই আহি আমি এয়া দেখিবলৈ পাইছে নহয় কিবা এটা খাওঁ বুলি আৰু কিবা এটা লৈও যাওঁ বুলি এই মন পচন্দত আহিলোঁ বহুত বেছি ভাল লাগে ইয়াৰে মিঠাই যিকোনো বস্তু খাই বহুত বেছি ভাল লাগে আৰু আপোনালোকে যিখিনি তেজপুৰৰ হয় আপোনালোকেওতো খাই নিশ্চয় ভাল পায় নহয় জানো আৰু জনাব দেই কোনে কোনে মন পচন্দত খায় বহুত বেছি ভাল পায় আমি পিছে খালোঁ বহুত বেছি বস্তু লৈও ল'লোঁ আৰু ধুনীয়াকৈ এয়া দেখিবলৈ পাইছে নহয় কেইবাটাও খাই পেলালোঁ মুঠতে এইফালে এয়া গৰম গৰম কফি লগতে চিঙৰা গমল আৰু লগতে মানুহজনে কিবা কিবি চব তেনেকৈও খালে
เทสพอปาเฮียขอดหรอกเกดุนียาเกฟรีเซสหอยมิลิสักีบอนติกอสดุนียาเกดีโลลูทาร์บิสต์เอียมาพอขัดขินีจุการ์คอรีอาสุเอติอาฮกโคลุเกบิลาบอลเลบุลีการันมอยฮกโคลุขินีตุจุการ์คอรีทหอยมิลิโกซิลูอาบนาลูเกตุเดชิบอลเลไปเซทาร์บิสต์เอียเดชิบอลเลไปเซดุนียาเกเอติอาบิลาอาสุอามายาดุนียาเกคัติบิโฮเอฟเล่สักีบอนติจลวาฮอยโกลลูกอตเอฟเล่เอ็กดอมฟอร์ไอยากบัวฮอลเอฟเล่เอติอามีพอขัดบิลาบอลเลกันเนฮาจุคอรีอาสุเอเดชิบอลเลไปเซอาบุลก็ว่าฮอกขับเลยอ๋อฮอกสบกันมาที่จ้าวขกอลว่าที่จ้าวอยากจะมีอะไรลากิโกสุปุระซันดามามาซันดามามาอารุคนปัตตาพอดลากิโกสุโอ้ก็มันเลทเฮียเซจะเห็นกันนะขอดหอกแค่คนรู้สึกเลยวิดีโอคนรู้เวลาหอมวยปวนเลยตอนก็ลูกก็พิสัตต์ทับปัตยาสุดเลยไรส์วันนั้นคอนติเนียร์ก็ร่าหัวใจกันวิเศษที่ว่าหอมวยปวนแต่มาลอตเวบุ๊คเบสิ่งเฮลป์คนดีเสร็จเลยราสก็คนเฮลป์มาเนี่ยจะได้คนสวยแฮปปี้กันดีวิวไกด์ส์แฮปปี้กันดีวิวทุกมีมาจ้างกันดีมั้งเกะเอตี้อามาเรียปูราจูการ์สโอลิโกเซ่คีบันบ้าคอยดีอะอะจีสเปเชียลปนีร์ปัตตาร์มาซาลาอร่อยchicken butter masala aji sob amar ephale ji mane anibodise heya anagose aro amar phalo pa eko tenega nidishto mane etu banam boli nai aro amar ekhat lukor david aji amar dabi maniboi lagibo heya amar dabi aji maniboi lagibo ki hoy aro eta moja ase sa kata kat khailo dhuniya ke amar ephale kati bihur porbo mane okoman ইমানতে এতিয়া শেখ বুলি কোৱা নাই বাৰু চলি আছে ইফালে ধুনিয়াকে হৈ গল কামখিনি এতিয়া ইফালে আমাৰ ধুনিয়াকে লাগি থকা গৈছে আৰু ইফালে পাইছে আৰু ইফালে ইয়া খটৰি খটৰি কি হয় তো এটো গেছ হয় গেছ কয় নেকি এটো গেছ বুলি কয় কিন্তু বুলি ভাত বনায় কি বুলি তো সিলিন্ডাৰ দম বেছি নাই দম নাই নেকি আগা হেইটো নাই তুমি এখন অফ কৰি থোৱা এতিয়া বুলি সিলিন্ডাৰ বুলি দমে নাই এটা কি হ'ব দিয়া ঠিক আছে কি হ'ব আইটেম জীৱন আছে আছে নহয় আৰু আছে নহয় সিলিন্ডাৰ উঠাই দিম বাপেকে সিলিন্ডাৰ ইনটলটো আছে নতুন আজি আনিছে হেইটো আৰু এফালে ইয়াত নিয়াকে জুগাৰ জুগাৰ ফলে পানীৰ এনেকে জুগাৰ কৰা আছে এটা মজা আছে চাহ কাপ কাপ আমি খাই লওঁ ধুনীয়াকে চাহ কাপ কাপ বনাই লগৈ মই ধুনীয়াকে ফ্ৰেছ ফ্ৰেছ হৈ মেলি ললোঁ মানে কাপোৰ চাপোৰ খলাই ললোঁ আৰু এতিয়া মজা আছে চাহ বনাওঁ আৰু চবে ধুনীয়াকে লাল চাহ কাপ কাপ খাই লওঁ এতিয়া তাৰপিছত চাই থাকিব আৰু বাকী কি হয় কি নাই আৰু কি আইটেম বনে আপোনালোকে চাই থাকিব চাই থাকিলে গম পাব ঠিক আছে আৰু এতিয়া মজা আছে চাহ একাপ একাপ খাই লওঁ আমি চাহেৰে আৰম্ভণি গমলৰ খাইয়ে আছো মই আকৌ লৈ গৈ আছো মই ভাল পাওঁ গমলৰ লোৱা আকৌ লাষ্ট কৰিছে চা একো নাখায় বোলে ৰসগোল্লা এইটো খোৱা এইটো খোৱা না মই মিঠা নাখাওঁ মিঠা নহয় এইটো খোৱাচোন তুমি হেৰিটো অ মিঠা নহয় বোলে এইটো খোৱাচোন অ এইটো গমলৰ লাডু হয় খোৱা একো নহয় কি এইটো মানে খাও না কাই কি আছে আহি চা তাহলে আছে দেখাই দিওঁ আমাৰ ছোৱালীয়ে পৰপালি মানে কিয় নিদিও হৈ গল কাহি পিয়াজ এইফালে অলপ অলপ ধুই হৈ গৈছে কাজু বাই চেলেও মোৰ কোনো ৰান্ধনি চান্ধনি নহয় এইফালে বনাইছে মই এনেই মানে ৰখি দিছোঁ অকণ বেছি বেছি দি দিবতো চাই আছোঁ মানে ঠিক নাই দিওঁ বাজেটৰ হ'ব লাগিব না বস্তুবিলাক বাজেটৰ হ'ব লাগিব সত্যকে এইফালে আমাৰ দেখা দি আহিছিলোঁ তুমি মোৰ ভিডিঅ'টো সেই তোমাৰ ঘৰৰ ফালে গৈ আছে নেকি ও নাই ও তুমি কি বনাইছা বিরাক কি কইছা এটা গু সি এ খাব লাগিব এই তুমি টেস্ট দিব লাগিব এটা এনেকে লব লাগিব তারপর এনেকে ইয়া এখনি তো উলিয়াম গম কোন হয় এটা ঢাল দিব লাগিব কম্বাসা তারপর এইটো এনেকে ঢালি আমার মেদামে বনাই আছে দুরিয়াকে তারপর এই খাব মই একো বনা নাই মই খালি অকল সহায় কৰিছো আপোনালোকে এনেকে কৰেনে নাই জনাব
ไม่ได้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 ไสก้าคินเด็กไว้ดีอ่ะเดี๋ยวสก้าให้บอลซ่อม next to ซ่อมจีดูเดลิเวอร์ดคุยซะไอ้เดลิเวอร์ดครีมครีมปุระขับเลยไม่ได้ขับรถเทสต์เลยกี่โมงสักเดี๋ยวว่ามีใครได้รับแล้วเด็กความบารุอ่ะมีใครเด็กความดีลบได้อะไรปนิชนี่ขวัญขวานะพ่อเฮดีปัสตุตีขวานะปนิชขวานะปนิชขวานะเจ๊กุนอ่ะอ๋อจ้าคุณยายเหรออืมฮัลโหลใช่ไหมปนิชตัวอืมกูจะอาลูกาลูกุนไห้สิปนิชจะอาลูกาลูกุนไห้ก็ใช่เลยอืม
খাই মেলি এতিয়া একদম আলোচনাত বহি গলো আটাই কেটাই আৰু একদম আলোচনা কৰোতে কৰোতে ভূতৰ কথা উলাই গল নহয় কোনোবাই কৰবাত বলে ভূত লা উপাইছিলে তেনেকুৱা ধৰণৰ কথা বিলাক উলাই গল আৰু এফালে ভিনিয়েকে খোৱাই আছে আটাই কেটাকে ভয় হাই মেলি আকো আমাৰ এফালে যাত্ৰা আৰম্ভ কৰিলু এতিয়া বাজিছে 3টা বাজিব 3টা বাজিব হল এতিয়া আকো আমি উলাই আছো এয়া সাকসন আই ক থামনে আমি ভূতৰ কথা কৈ আছো এতিয়া ভূতৰ কথা কৈ আছো ভাওনা এখনত পালোহি মানে ওচৰ গাঁও এখনতে ভাওনা হৈ আছিলে একেবাৰে শেষৰ পৰ্যায়খিনি অকণমান চাবলৈ পালো শেষ হ'বলৈ হৈছে আৰু গতিকে অকণমান গাড়ীৰ পৰা এনেকৈ চালোঁ যিহেতু ৰাস্তাৰ কাষতে মানে হাইৱেৰ কাষতে ভাওনাখন হৈ আছিলে চ' গাড়ীৰ পৰাই দেখা যায় সেই গতিকে অকণমান গাড়ীৰ পৰাই চালোঁ আৰু এয়া দেখিবলৈ পাইছে নহয় ভাওনা একদম শেষ হৈ গ'ল বাম গাঁৱত মানে ভাওনা হৈ আছিলে চ' সেয়া চাই মেলি এতিয়া ঘৰলৈ বুলি আহি গ'লোঁ গাইজ ভূতৰ সন্ধানত আমি ঘূৰোঁতে ঘূৰোঁতে অৱশেষত ঘৰৰ কাষতে সেইফালে দেখিবলৈ পাইছেনে এইখিনিত আছে কিবা এটা বহি আৰু ইহঁতে যাব এতিয়া চাবলৈ হয়নে অঁ আমি ভূত হয়নে নহয় ভূত হয় সেইখিনি গাড়ী পোহৰত চাব দেই সেইখিনিত এটা আছে সেয়া চবেই শ্ল' কৰি দিছে গাড়ীবিলাক তাৰপিছত কি হয় আমি ভূত বিচাৰোঁতে বিচাৰোঁতে ক'ত পালা ভূত কৈ দিয়ে ঘৰৰ আগফালে পাই গ'লোঁ গাইজ এইকেইটাই ভূত চাবলৈ যায় এইকেইটাই এতিয়া খুৱাই বোৱাই সন্তুষ্ট কৰিব নোৱাৰি এইকেইটা আকৌ ভূত চাব লাগে সেয়া পলা আমি ভূত দেখিলোঁ দেখিলোঁতো ন যেই নহওক আমি দেখিলোঁতো আমি যি কি নহওক ভূত পেটৰ লগত ধেমালি কৰাটো বৰ বিশেষ এটা ভাল নহয় এইবিলাক কথা পাতিবলৈও নাপায় কিন্তু এনেই আজি অকণমান ধেমালি কৰিলোঁ ভাইটিকেইটাও আছিলে যিহেতু লগত আৰু এয়া দেখিবলৈ পাইছে নহয় এইটো কি বস্তু হয় মানে পগলা টাইপৰে কিবা হ'ব চাগে পাগলী ছাগলী কিন্তু আমি ওচৰত যাবলৈ কাৰণে ইমান এটা সাহে নহ'ল আৰু এনেকুৱা মানে এটা ভয়ানক দৃশ্য দেখিবলৈ পাইছোঁ সেই দৃশ্যটো যদি অকলশৰীয়াকৈ কোনোবা দেখা পায় নহয় সঁচাকৈ গাইজ কৈছোঁ একদম ফিট হৈ যাবগৈ দেই আৰু আপোনালোকেও দেখিবলৈ পাইছে এনেকুৱা ভয়ানক দৃশ্য দেখিলেনো কাৰ ভয় নালাগিব নহয় জানো আৰু যি কি নহওক আজি ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে এটা লাইক কৰি দিবলৈ নাপাহৰিব যদি মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব যদি পেজত চাই আছে ফ'ল' কৰি দিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজি ভিডিঅ'টো ইমানতে শেষ কৰি দিছোঁ বাই বাই